প্ৰভাজনাই ষ্টুডিঅ'ত মই কবৰী আৰু দিব ওলাইছোঁ আজিৰ দিনটোৰ বাতৰি শিৰোনাম। আৰু আজি অক্টোবৰৰ 14 তাৰিখ আৰু আহিন মাহৰ 27 তাৰিখ আৰু আজি বুধবাৰ। আৰু আজিৰ দিনটোৰ বাতৰি কাকতত কি কি বাতৰি শিৰোনাম দখল কৰিছে চাওঁ আহক। প্ৰথমে হাতত তুলি লৈছোঁ অসমীয়া প্ৰতিদিন বাতৰি কাকতখন। আৰু অসমীয়া প্ৰতিদিন বাতৰি কাকতখনত শিৰোনাম দখল কৰিছে যিহেতু সমাগত দুৰ্গা পূজা আৰু ৰাজ্যত বৰ্তমানো কৰোণাৰ ভয়াৱহতাই দেখা দি আছে। আৰু তাৰ পিছতে কালি এখন সংবাদ মেল আয়োজন কৰি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কিছুমান গাইডলাইন তেওঁ জনাইছিল আৰু সেই বাতৰি শিৰোনাম দখল কৰিছে। আৰু ইয়াতে উল্লেখ কৰিছে এলানি নিষেধাজ্ঞাৰে স্বাস্থ্য বিভাগৰ গাইডলাইন আৰু দুৰ্গা পূজাৰ পূজাৰী সহায়ক উদ্যুক্তৰ কোভিড পৰীক্ষা বাধ্যতামূলক আৰু একে সময়ত মণ্ডপত থাকিব পাৰিব সৰ্বাধিক 30 ভক্ত আৰু প্ৰসাদ বিতৰণ নিষেধ উলিয়াব নোৱাৰিব দেৱী বিসৰ্জনৰ শোভাযাত্ৰা। আন এক বাতৰিয়ে স্থান পাইছে জলসিঞ্চনৰ পৰীক্ষা পতা কুখ্যাত এপটেকৰ অন্য এক কলংক ফাদিল আৰু ৱেবছাইটত চিলমোহৰ চকী সহী নথকা বাছনি তালিকাক লৈ এটা তীব্ৰ প্ৰতিক্ৰিয়া আৰু ক্ষুব্ধ যুৱকৰ হুংকাৰ আৰু নিকা হোৱা নাই 397 শাখা সহায়ক পদৰ বাছনি প্ৰক্ৰিয়া আৰু মন্ত্ৰী ভৱেশ কলিতাৰ বিৰুদ্ধে যুদ্ধ কৰিম বুলি মন্তব্য কৰিছে। আৰু উত্তৰ প্ৰদেশত বাতিল হৈছিল এপটেকে বাছনি কৰা জল নিগমৰ 1188 পদৰ নিযুক্তি। আন এক বাতৰি শিৰোনাম দখল কৰিছে অসমীয়া প্ৰতিদিন বাতৰি কাকতত। আৰু ইয়াতে স্পষ্ট হৈ পৰিছে যে এছ পি সঞ্জিত কৃষ্ণৰ গৃহৰ পৰাই ফাদিল হৈছিল প্ৰশ্নকাকত আৰু চি আই ডিৰ জেৰাত এতিয়া এই নতুন তথ্য পোহৰলৈ আহিছে। আৰু কৰিমগঞ্জৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত চি আই ডিৰ অভিযানত বিস্ফোৰক তথ্য উন্মোচন কৰা হৈছে আৰু স্পষ্ট হৈ পৰিছে এতিয়া এছ পি সঞ্জিত কৃষ্ণৰ গৃহৰ পৰাই ফাদিল হৈছিল প্ৰশ্নকাকত আৰু চুপাৰী মাফিয়াকো দিছিল চাকৰি প্ৰাৰ্থী গোটোৱাৰ ঠিকা আৰু প্ৰশ্নকাকতৰ ট্ৰাংক নমোৱাৰ সময়ত উপস্থিত আছিল ৰুবুল হাজৰিকা আৰু আগদিনা কৰিমগঞ্জলৈ গৈ এছ পিক সাক্ষাৎ কৰিছিল দীবন ডেকাই আৰু সঞ্জিত কৃষ্ণৰ দুই দেহৰক্ষী এছ আই সুপ্ৰিয় ভট্টাচাৰ্যকো জেৰা চলাইছে চি আই ডি আৰু চাৰি আৰক্ষীৰ আদালতত জবানবন্দী লিপিবদ্ধ কৰা হৈছে। আন এক গুৰুত্বপূৰ্ণ বাতৰিয়ে শিৰোনাম দখল কৰিছে অসমীয়া প্ৰতিদিন বাতৰি কাকতখনত। আৰু চাকৰিৰ বেপাৰীৰ এতিয়া বেমাৰৰ ভাও বুলি শিৰোনাম দখল কৰিছে। ইয়াতে উল্লেখ কৰিছে গুৱাহাটীৰ মাৰোৱাৰী হাস্পাতালত আশ্ৰয় অক্ষয় চান্দ আৰু যিহেতু আমি কালি ঈশান নিউজত বাতৰি প্ৰচাৰ কৰিছিলোঁ যে অক্ষয় চান্দ এতিয়া গুৱাহাটীৰ মাৰোৱাৰী মেটাৰনিটি হাস্পাতালত ভৰ্তি হৈছিলে। সোমবাৰৰ দিনটোতে ভৰ্তি হৈছিলে 3:15 আৰু মধুমেহ ৰোগত আক্ৰান্ত হৈ তেওঁ মাৰোৱাৰী মেটাৰনিটি হাস্পাতালত ভৰ্তি হোৱা বুলি প্ৰকাশ পাইছিলে। আৰু তাৰপিছতে উল্লেখ পাইছে যে চাকৰি বেপাৰী এটা বেমাৰৰ ভাও বুলি প্ৰকাশ পাইছে অসমীয়া প্ৰতিদিন বাতৰি কাকতখনত। আন এক বাতৰিলৈ আগবাঢ়িছোঁ। বঙাইগাঁৱৰ বিদ্যাপুৰত ছাত্ৰীৰ শ্লীলতা হানিৰ অপচেষ্টা অধ্যক্ষৰ আৰু অভিযুক্তৰ শাস্তিৰ দাবীত আৰক্ষী চকী ঘেৰাও আৰু পথ অৱৰোধ কৰিছে স্থানীয় ৰাইজে আৰু লম্পট শিক্ষক তমছেৰ আলী আহমেদক আটক আৰু চাকৰিৰ পৰা নিলম্বন কৰা হৈছে। আৰু বঙাইগাঁৱৰ এই ঘটনাই শিৰোনাম দখল কৰিছে অসমীয়া প্ৰতিদিন বাতৰি কাকতখনত। আৰু শিক্ষকৰ নামত এক কলংক আচলতে বঙাইগাঁৱৰ বিদ্যাপুৰৰ ছাত্ৰীৰ শ্লীলতা হানিৰ অপচেষ্টা চলাইছিল এগৰাকী অধ্যক্ষই আৰু তাৰ পিছতে অভিযুক্তৰ শাস্তিৰ দাবীত এতিয়া আৰক্ষী চকী ঘেৰাও কৰিছে পথ অৱৰোধ কৰিছে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু লম্পট শিক্ষক তমছেৰ আলী আহমেদক আটক কৰা হৈছে আৰু তেওঁক চাকৰিৰ পৰাও নিলম্বন কৰা হৈছে। আন এক বাতৰিলৈ আগবাঢ়িছোঁ। আদালতত ভিজিলেন্সৰ বিস্ফোৰক তথ্য দাখিল কৰা হৈছে আৰু 79 কোটিৰ আয় বহিৰ্ভূত সম্পত্তিৰ গৰাকী কুখ্যাত পি কে দত্ত আৰু কাছাৰত 1600 বিঘাৰ চাহ বাগান শিলচৰত 1200 বিঘাৰ ৰবৰ বাগান আৰু 16 কোটি টকা মূল্যৰ গুৱাহাটীত 4খন হোটেল আৰু ডিব্ৰুগড়ত 3 কোটি টকীয়া ভাৰ্গৱ ৰেচিডেঞ্চি আৰু ইকুইটি শ্বেয়াৰত আছে 2,21,00,000 টকা আৰু পত্নী স্বপ্নাশ্ৰী দত্ত আৰু জীয়াৰী বনময়ূৰী দত্ত কুলখালী কাশ্যপ অভিনন্দনৰ নামতো আছে অগাধ সম্পত্তি। আন এক বাতৰি আছে আৰু ইয়াতে উল্লেখ কৰিছে শীঘ্ৰেই 2.50 লাখ বড়োৱে যোগ কৰিব বিজেপিত আৰু কোকৰাঝাৰত ৰঞ্জিত কুমাৰ দাসৰ ঘোষণা কৰিছে আৰু শীঘ্ৰেই 2,50,000 বড়োৱে যোগ দিব বিজেপিত বুলি মন্তব্য কৰিছে ৰঞ্জিত দাসে। আন এক বাতৰি আছে গুৱাহাটীত উকিলৰ পদূলিয়ে অন্য এক খলনায়ক বুলি কৈছে আৰু প্ৰাঞ্জল বৰুৱাক দেখিও নেদেখে ভাস্কৰ মহন্তৰ আৰক্ষীয়ে বুলি প্ৰকাশ পাইছে অসমীয়া খবৰ বাতৰি কাকতখনত। যিহেতু প্ৰাঞ্জল বৰুৱা এজন মূল অভিযুক্ত যিয়ে এছ আই কেলেংকাৰী সংগঠিত হৈছিলে কিন্তু এই পৰ্যন্ত তেওঁক আটক কৰা হোৱা নাই আৰু তাৰ পিছতে এই বাতৰিয়ে শিৰোনাম দখল কৰিছে যে প্ৰাঞ্জল বৰুৱাক দেখিও নেদেখে ভাস্কৰ জ্যোতি মহন্তই। আৰু ডিজিপিক ৰাইজৰ প্ৰশ্ন আৰক্ষীৰ বৰমূৰীয়াৰে ঘনিষ্ঠভাৱে প্ৰাঞ্জল বৰুৱাক ৰক্ষণাবেক্ষণ দিছে নেকি বুলি এটা প্ৰশ্ন উত্থাপন কৰিছে ৰাইজে। আন এক বাতৰি আছে
আৰু সংবাদ মেলত বিত্তমন্ত্ৰীৰ ঘোষণা মাহে 500 টকাকৈ দিব মধ্যাহ্ন ভোজনৰ ৰান্ধনি আৰু সহায়িকাক আৰু 1991 পৰা 2001 চনৰ ভিতৰত নিযুক্তি পোৱা 1574 অতিৰিক্ত শিক্ষকৰ চাকৰি নিয়মীয়াকৰণ হ'ব বুলিও কালি এখন সংবাদ মেলত ঘোষণা কৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এবাৰ হাতত তুলি লৈছো দৈনিক অগ্ৰদূত বাতৰি কাকতখন আৰু ইয়াতে শিৰোনাম দখল কৰিছে এক ইতিবাচক বাতৰিয়ে শিৰোনাম দখল কৰিছে আৰু ইয়াতে উল্লেখ কৰিছে ষ্টেনফৰ্ড বিশ্ববিদ্যালয়ে প্ৰকাশ কৰিলে হৃদয় আন্দোলিত কৰা এক ভিডিঅ' আৰু এজন নবেল জয়ীয়ে গৈ খবৰ দিলে যৌথ বিজয়ীক আৰু প্ৰতি নিশা দুৱাৰত টুকৰ উঠা তুমি নবেল পাইছা আৰু এই বাতৰিয়ে শিৰোনাম দখল কৰিছে নবেল বঁটা বিজয়ীয়ে আন এগৰাকী নবেল বঁটা বিজয়ীক ঘৰৰ দুৱাৰত গৈ টুকৰ মাৰি কিনে কৈছিলে যে উঠা তুমি নবেল পাইছা আৰু এই বাতৰিয়ে শিৰোনাম দখল কৰিছে দৈনিক অগ্ৰদূত বাতৰি কাকতখনত আন এক বাতৰি আছে আৰু ইয়াতেও শিৰোনাম দখল কৰিছে যে এছ আই প্ৰশ্নকাকত ফাদিলৰ কেলেংকাৰী ঘটনা সেই বাতৰিয়ে শিৰোনাম দখল কৰিছে আৰু গ্ৰেপ্তাৰৰ সম্ভাৱনা কৰা হৈছে সঞ্জিৎ কৃষ্ণক আৰু দালাল চক্ৰৰে মিলি সমগ্ৰ ষড়যন্ত্ৰত লিপ্ত আৰু প্ৰশ্নকাকত নিয়াৰ দায়িত্ব থকা তিনি কনিষ্টবলক আটক কৰা হৈছে আৰু ষ্ট্ৰং ৰুমৰ পৰিৱৰ্তে নিছিল চৰকাৰী আৱাসলৈ আৰু এছ পিৰ আৱাসতে প্ৰশ্নকাকত ফাদিল বুলিও এতিয়া যি স্পষ্ট হৈ পৰিছে কালি চি আই ডিৰ জৰিয়তে সেই বাতৰিয়ে শিৰোনাম দখল কৰিছে দৈনিক অগ্ৰদূত বাতৰি কাকতখনত আন এক বাতৰিলৈ আগবাঢ়িছোঁ আৰু ইয়াতে উল্লেখ কৰিছে শতাংশই সম্পূৰ্ণ কৰিবলৈ নিৰ্দেশ আৰু চাহ শ্ৰমিকৰ বোনাছ প্ৰাপ্তি নিশ্চিত কৰিবলৈ নিৰ্দেশ দিছে আৰু ৰাজ্যত পুনৰ 1,00,000 খিলঞ্জীয়াক ভূমি পট্টা প্ৰদান কৰা হ'ব বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আন এক বাতৰিলৈ আগবাঢ়িছোঁ ৰাজসাক্ষী হোৱাৰ ইচ্ছা এছ পি সঞ্জিৎ কৃষ্ণৰ দুই দেহৰক্ষী আৰু কৰিমগঞ্জত 22 আৰক্ষীক জেৰা কৰিছে আৰু জেললৈ গ'ল কুখ্যাত পি কে দত্তৰ জীৱন ডেকাৰ পিছত এইবাৰ জেললৈ গ'ল কুখ্যাত মূল অভিযুক্ত এছ আই কেলেংকাৰীৰ পি কে দত্ত এতিয়া জেললৈ গ'ল আৰু মহানগৰীৰ মাৰোৱাৰী হাস্পাতালত আত্মপ্ৰকাশ বহু চৰ্চিত আখিয়া চান্দৰ আৰু এই বাতৰিৰ শিৰোনাম দখল কৰিছে দৈনিক অগ্ৰদূত বাতৰি কাকতখনত আন এক বাতৰিলৈ আগবাঢ়িছোঁ আৰু ইয়াতে উল্লেখ কৰিছে মধ্যাহ্ন ভোজন কৰ্মীৰ মাননি 500কৈ বৃদ্ধি আৰু প্ৰাথমিক শিক্ষা বিভাগৰ সকলো ইছ্যু সমাধানৰ দাবী শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু আন এক বাতৰিলৈ আগবাঢ়িছোঁ আৰু ইয়াতে উল্লেখ কৰিছে কোকৰাঝাৰত ঘোষণা মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু ৰাভা হাছং তিৱা মিচিং আদিকো স্বাস্থ্য অনুসূচীৰ আওতালৈ অনাৰ চিন্তা চৰ্চা চলিছে আৰু বি পি এফৰ সৈতে বিজেপিয়ে 5 বছৰৰ বাবেহে মিত্ৰতা কৰিছিল বুলিও মন্তব্য কৰে কোকৰাঝাৰত এই ঘোষণা কৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আন এক বাতৰি গুৰুত্বপূৰ্ণ বাতৰিৰ শিৰোনাম দখল কৰিছে আৰু ইয়াতে উল্লেখ কৰিছে যে প্ৰস্তুত কৰি তুলিছে কামধেনু আৰোগ্যই আৰু মোবাইলৰ বিকিৰণ ৰোধৰ বাবে এতিয়া গৌহত্ব কবচ আৰু গোবৰৰ চিপ এ আৰোগ্য কৰিব সৰ্বৰোগৰ দাবী আৰু এই দাবী জনাইছে কেন্দ্ৰীয় সংস্থাই যে গোবৰৰ চিপে আৰোগ্য কৰিব সৰ্বৰোগৰ আৰু এই দাবী কেন্দ্ৰীয় সংস্থাৰ আৰু এইবাৰ হাতত তুলি লৈছোঁ নিয়মীয়া বাৰ্তা বাতৰি কাকতখন আৰু নিয়মীয়া বাৰ্তাটো শিৰোনাম দখল কৰিছে যি দুৰ্গা পূজা উদযাপনৰ যি কভিড প্ৰট'কল সেই প্ৰট'কলে শিৰোনাম দখল কৰিছে আৰু স্বাস্থ্য বিভাগৰ এছ পি অ' ঘোষণা স্বাস্থ্যমন্ত্ৰী আৰু দুৰ্গা পূজাত কভিড প্ৰট'কলৰ বান্ধোন পুৰোহিত হওক পূজা সমিতিৰ সকলো কৰ্মকৰ্তাই কৰিব লাগিব পঞ্চমী দশমীত কভিড টেষ্ট আৰু পূজাৰ সময়ছোৱাত আয়োজন কৰিব নোৱাৰিব সাংস্কৃতিক অনুষ্ঠান প্ৰতিযোগিতা আৰু মণ্ডপৰ চাৰিদিশ থাকিব লাগিব মুকলি আৰু নিশা 10 বজাত বন্ধ হ'ব লাগিব পূজাথলী আৰু একে সময়তে মণ্ডপত 50ৰ অধিক ভক্ত সমবেত হ'ব নোৱাৰিব আৰু এই নিয়মসমূহ মানিয়ে আচলতে দুৰ্গা পূজা উদযাপন কৰিব পাৰিব সকলো পূজা কমিটিয়ে পঞ্চমীৰ দিনা তেওঁলোকে কভিড টেষ্ট কৰিব লাগিব আৰু বিসৰ্জনৰ পিছত তেওঁলোকে কভিড টেষ্ট কৰিব লাগিব আৰু পূজাৰ সময়ত এখন বাইকত 2জন ল'ৰা উঠিব নোৱাৰিব বহুতো নীতি নিৰ্দেশনা মানি দিছে আৰু তাৰপিছতে আচলতে উদযাপন কৰিব পাৰিম আমি দুৰ্গা পূজা আনহাতে নিশা 9 বজাৰ ভিতৰত বন্ধ কৰিব লাগিব সকলো ৰেষ্টুৰেণ্ট আৰু দুচকীয়া বাহনত 2জন পুৰুষ উঠিব নোৱাৰিব আৰু 2-3 দিন ধৰি চলিব দেৱী বিসৰ্জনৰ কাৰ্যসূচী আৰু সুখবৰ এটা নিয়মীয়া বাৰ্তাত সুখবৰ এটাই স্থান পাইছে আৰু ইয়াতে উল্লেখ কৰিছে যে ৰাজ্যত 1.4% নিম্নগামী হৈছে কৰোনাত আক্ৰান্ত ৰোগীৰ হাৰ আৰু জানুৱাৰী জুলাইৰ ভিতৰত উপলব্ধ হ'ব কৰোনাৰ ভেকচিন বুলি মন্তব্য কৰে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু কালি এখন সংবাদমেল আয়োজন কৰিছিল আৰু তাৰপিছতে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছিল যে জানুৱাৰী জুলাইৰ ভিতৰত উপলব্ধ হ'ব কৰোনাৰ ভেকচিন আৰু মঙলবাৰে পুনৰ 4জনৰ কভিডত মৃত্যু হৈছে আৰু 24 ঘণ্টাত নতুনকৈ আক্ৰান্ত হৈছে 1482 গৰাকী লোক আন এক বাতৰিলৈ আগবাঢ়িছোঁ আৰু ইয়াতে উল্লেখ কৰিছে যে আৰোগ্য সেইটো এপক প্ৰশংসা হোৰ আৰু ভাৰতে 2021 বৰ্ষৰ আৰম্ভণিতে পাব ভেকচিন আৰু আমেৰিকাৰ জনচন এণ্ড জনচনৰ কভিড 19 ভেকচিনৰ পৰীক্ষণ স্থগিত কৰা হৈছে
আন এক বাতৰি আগবাঢ়িছো সঞ্জিত কৃষ্ণৰ ঘৰলৈ কিয় গৈছিল প্ৰশ্ন কাকতৰ টুপুলা বুলি প্ৰশ্ন উত্থাপন হৈছে নিয়মীয়া বাৰ্তা বাতৰি কাকতখনত আৰু করিমগঞ্জৰ এছপিৰ বাগ ভৱনৰ পৰাই ফাদিল হৈছিল প্ৰশ্ন কাকত আৰু ৰুবুল হাজৰিকে প্ৰশ্ন কাকতৰ ফটো তোলাৰ বিপৰীতে 18 ছেপ্টেম্বৰ দিবনৰ লগত নিজেই যোগাযোগ কৰিছিল সঞ্জিত কৃষ্ণই আৰু করিমগঞ্জৰ দুই কনিষ্টবল এজন গাড়ী চালকক গ্ৰেপ্তাৰ কৰা হৈছে আৰু পি কে দত্তক 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে আৰু যি প্ৰশ্ন কাকত করিমগঞ্জৰ এছপিৰ বাগৰিয়া প্ৰায় যি প্ৰশ্ন কাকত ফাদিল হৈছিলে সেই বাতৰি হিউ নাম দখল কৰিছে নিয়মীয়া বাৰ্তা বাতৰি কাকতখনতো আন এক বাতৰি আগবাঢ়িছো আৰু ইয়াতে উল্লেখ কৰিছে মধ্যাহ্ন ভোজনৰ এসাজ 1,18,998 ৰান্ধনি সহায়িকালৈ মাহে 500 টকীয়া অতিৰিক্ত মাননি আৰু সেই সুখবৰটো মধ্যাহ্ন ভোজনৰ ৰান্ধনীসকলৰ বাবে সুখবৰটো যি আছিলে সেই বাতৰি শিৰোনাম দখল কৰিছে আৰু অতিৰিক্ত পদত নিযোগপ্ৰাপ্ত 1,574 শিক্ষকক নিয়মীয়া পে স্কেল আৰু প্ৰশিক্ষণ নথকা 2,960 শিক্ষক শিক্ষয়িত্ৰীক টিউটৰ পদত নিযুক্তি আৰু 1 নৱেম্বৰৰ পৰা ৰূপায়ণ হ'ব অৰুণোদয় আঁচনি আন এক বাতৰি আছে আন এক গুৰুত্বপূৰ্ণ বাতৰিয়ে স্থান পাইছে ছাত্ৰ ছাত্ৰীসকলৰ বাবে আৰু মাৰ্চ মাহৰ প্ৰথম সপ্তাহত অনুষ্ঠিত কৰা হ'ব মেট্ৰিক পৰীক্ষা আৰু এই গুৰুত্বপূৰ্ণ বাতৰিটো শিৰোনাম দখল কৰিছে নিয়মীয়া বাৰ্তা বাতৰি কাকতখনত আৰু এইবাৰ হাতত তুলি লৈছোঁ দৈনিক জনমভূমি বাতৰি কাকতখন আৰু ইয়াতে উল্লেখ কৰিছে আঁচনিৰ গেৰুৱাকৰণ আৰু যোগ্যজন বঞ্চিত ৰাজ্যৰ চুকে কোণে এতিয়া বঞ্চিতৰ ক্ষোভ আৰু হিতাধিকাৰী নিৰ্বাচনত বিজেপিৰ নেতাকৰ্মীৰ লগতে পঞ্চায়ত প্ৰতিনিধিৰ 6 টোখনৰ অভিযোগ উত্থাপন হৈছে আৰু অৰুণোদয়ত সূৰ্যাস্তৰ চাহ আৰু যিহেতু প্ৰতিদিনে আচলতে বাতৰি প্ৰচাৰ হৈ আছে যে অৰুণোদয় আঁচনিৰ নামত ব্যাপক কেলেংকাৰী সংঘটিত হৈ আছে আৰু সেই বাতৰি শিৰোনাম দখল কৰিছে দৈনিক জনমভূমি বাতৰি কাকতখনত আৰু অৰুণোদয় আঁচনিৰ অনিয়মত এতিয়া উত্তপ্ত হৈছে ঢকুৱাখনা আৰু হিতাধিকাৰী পুনৰীক্ষণ কেন্দ্ৰৰ চকী মেজ ভাঙি এতিয়া লণ্ড বন্ধ কৰিছে আৰু কেইবাজনকো আটক কৰা হৈছে আন এক বাতৰি আছে আৰু ডক্টৰ বিদ্যুৎ চন্দন ডেকাক অসম কৃষি বিশ্ববিদ্যালয়ৰ নতুন উপাচাৰ্য হিচাপে নিযুক্তি কৰা হৈছে আৰু এই বাতৰি শিৰোনাম দখল কৰিছে দৈনিক জনমভূমি বাতৰি কাকতখনত আন এক বাতৰি আছে যি এছ আই কেলেংকাৰী সেই বাতৰি শিৰোনাম দখল কৰিছে দৈনিক জনমভূমি বাতৰি কাকতখনতো আৰু চি আই ডিয়ে বিচাৰি ফুৰা অক্ষয় চান যিহেতু গুৱাহাটী মাৰুৱাই মেটাৰনিটি হাস্পাতালত ভৰ্তি হৈ আছে সেই বাতৰি শিৰোনাম দখল কৰিছে দৈনিক জনমভূমি বাতৰি কাকতখনত আন এক বাতৰি আছে আৰু ইয়াতে উল্লেখ কৰিছে করিমগঞ্জত কংগ্ৰেছৰ কৰ্মী সভাত ৰিপুণ বৰা আৰু 2021ৰ নিৰ্বাচনত বিজেপিক প্ৰত্যাখ্যান কৰিব ৰাজ্যবাসী আৰু কংগ্ৰেছ ক্ষমতালৈ আহিলে কৃষি ঋণ ক্ষুদ্ৰ ঋণৰ লগতে প্ৰতিজন নিবনুৱাৰ পৰিয়ালক চৰকাৰী চাকৰি দিয়াৰ প্ৰতিশ্ৰুতি কৰে করিমগঞ্জত উপস্থিত হৈ ৰিপুণ বৰাই প্ৰতিশ্ৰুতি কৰে যে প্ৰতিজন লগতে ক্ষুদ্ৰ ঋণৰ লগতে প্ৰতিজন নিবনুৱাৰ পৰিয়ালক চৰকাৰী চাকৰি দিয়াৰ প্ৰতিশ্ৰুতি কৰে ৰিপুণ বৰাই আৰু এইবাৰ হাতত তুলি লৈছোঁ দৈনিক অসম বাতৰি কাকতখন আৰু ইয়াতে উল্লেখ কৰিছে 10.3% সংকুচিত হ'ব ভাৰতীয় অৰ্থনীতি আৰু আন্তঃৰাষ্ট্ৰীয় মুদ্ৰানিধিৰ আশংকা আৰু তাৰ পিছতে 10.3% সংকুচিত হ'ব ভাৰতীয় অৰ্থনীতি আন এক বাতৰি আছে আৰু চেৰ চৰ্ভে 2020ৰ পৰা 2022ৰ দেহত সংক্ৰমণৰ তথ্য আৰু জানুৱাৰী জুলাইত কেন্দ্ৰই অসমলৈ পঠিয়াব ভেকচিন আৰু এই মন্তব্য স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আৰু 2021ৰ আৰম্ভণিতে কৰোণাৰ প্ৰতিষেধক আৰু কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে আনফালে ৰাজ্যত কভিডত মৃত্যুৰ সংখ্যা 4 গৰাকী লোকৰ আৰু কালিৰ দিনটোত কৰোণাত আক্ৰান্ত হৈ মৃত্যু ঘটিছিল 4 গৰাকী লোকৰ আৰু সেই বাতৰি শিৰোনাম দখল কৰিছে আৰু কভিড নিয়মৰ মাজতহে দুৰ্গোৎসৱ বুলি প্ৰকাশ পাইছে দৈনিক অসম বাতৰি কাকতখনত আৰু মুকলি হ'ব লাগিব সকলো পূজা মণ্ডপ আৰু একে সময়ত 50জন লোককহে প্ৰৱেশৰ অনুমতি প্ৰদান কৰা হৈছে আৰু নিশা 9-10 বজাত সকলো পূজা মণ্ডপ বন্ধ হ'ব লাগিব আৰু মণ্ডপত চেনিটাইজাৰ মাস্কৰ ব্যৱহাৰ বাধ্যতামূলক কৰা হৈছে আৰু প্ৰতিযোগিতা সাংস্কৃতিক অনুষ্ঠান নিষিদ্ধ কৰা হৈছে আৰু পূজাৰী পূজা কমিটিৰ সকলো সদস্যৰ ৰেপিড টেষ্ট বাধ্যতামূলক কৰা হৈছে আন এক বাতৰি আছে আৰু ইয়াতে উল্লেখ কৰিছে 2 আৰক্ষী বিষয়াৰ গ্ৰেপ্তাৰৰ জাল চপাই আনিছে চি আই ডিয়ে আৰু জিন্টু সঞ্জিত কৃষ্ণ পি কে দত্তক খুদাবোচা অব্যাহত ৰাখিছে আৰু তাৰ লগে লগে সঞ্জিত কৃষ্ণৰ 2 দেহৰক্ষীকো চি আই ডিয়ে মাৰাথন জেৰা চলাইছে আন এক বাতৰি আগবাঢ়িছে আৰু ইয়াতে উল্লেখ কৰিছে মাদ্ৰাছা শিক্ষক সন্থাৰ দাবী যে মাদ্ৰাছা বন্ধ কৰাৰ সিদ্ধান্ত পৰিহাৰ কৰক বুলি দাবী জনাইছে মাদ্ৰাছা শিক্ষক সন্থাই
আৰিবা হাতত তুলি লৈছো আমাৰ অসম বাতৰি কাকতখন আৰু ইয়াতে হিৰ নাম দখল কৰিছে যে করিমগঞ্জৰ এছপি কাৰ্যালয়ত আৰক্ষীৰ তাল আছে আৰু ডেৰক্ষীৰ তথ্য 17 ছেপ্টেম্বৰত সঞ্জিতক লগ ধৰিছিল দিবন ডেকাই আৰু গ্ৰেপ্তাৰৰ পথত এতিয়া দুই জ্যেষ্ঠ বিষয়া আৰু হৰিয়হৰ দুলিতে ফুট বুলি উল্লেখ পাইছে আমাৰ অসম বাতৰি কাকতখনত যিহেতু এছপিৰ ঘৰৰ পৰা আচলতে ফাইল হৈছিল প্ৰশ্ন কাকত আৰু এই তথ্য পোহৰলৈ আহিছে আৰু তাৰ পিছতে উল্লেখ কৰিছে আমাৰ অসম বাতৰি কাকতখনত যে হৰিয়হৰ দুলিতে ফুট আন এক বাতৰি আছে সমান্তৰালকৈ দিবনৰ পাছতে এতিয়া পি কে দত্তক কেন্দ্ৰীয় কাৰাগাৰলৈ প্ৰেৰণ কৰা হৈছে আৰু এই বাতৰিৰ শিৰোনাম দখল কৰিছে লগতে চুলতানৰ অট্টালিকা উদ্বোধন কৰিছিল কেবিনেট মন্ত্ৰীয়ে আন এক বাতৰি আছে এখন আলোকচিত্ৰই শিৰোনাম দখল কৰিছে আৰু এখন আলোকচিত্ৰ আৰু ইয়াতে উল্লেখ কৰিছে যে আপোনালোকে মোক উলংগ দেখি লজ্জাবোধ কৰিছে কিন্তু আপোনালোকৰ সুখৰ লুণ্ঠন আৰু দুৰ্নীতিৰ বাবে দেশৰ জনতাই যেতিয়া বস্ত্ৰহীন কৰ্মহীন ফুকাটোৰ হৈ ৰাস্তাত হাহাকাৰ কৰিছে তেতিয়া কোনেও লজ্জাবোধ নকৰে আৰু এই মন্তব্য কৰিছে মেক্সিকোৰ সংসদত নিজৰ কাপোৰ খুলি চৰকাৰী দুৰ্নীতিৰ প্ৰতিবাদ কৰিছে এজন সাংসদে আৰু এই আলোকচিত্ৰই শিৰোনাম দখল কৰিছে আমাৰ অসম বাতৰি কাকতখনত আন এক বাতৰি আছে আৰু ইয়াতে উল্লেখ কৰিছে জনছনৰ ভেকচিন পৰীক্ষা স্থগিত কৰা হৈছে আৰু অংশগ্ৰহণকাৰী এতিয়া অসুস্থ আৰু কৰোণাক্লান্ত বিশ্বৰ স্বপ্ন ভংগ বুলি প্ৰকাশ পাইছে আনফালে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছিলে কালিৰ দিনটোত যে শীতত আহিব পাৰে কভিডৰ দ্বিতীয় ঢৌ বুলি মন্তব্য কৰিছিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু আন এক গুৰুত্বপূৰ্ণ বাতৰিৰ শিৰোনাম দখল কৰিছে আৰু ইয়াতে উল্লেখ কৰিছে কোকৰাঝাৰ গোলাঘাট পথতে 7খন টোলগেট আৰু প্ৰতিখন বাছে দিয়ে 4,200 টকাকৈ আৰু এখন বিজনী টোলগেটৰ আলোকচিত্ৰ ইয়াতে স্থান পাইছে লগতে কোকৰাঝাৰ আৰু গোলাঘাটৰ পথতে 7খনকৈ টোলগেট আছে বুলি মন্তব্য কৰি প্ৰকাশ পাইছে আৰু প্ৰতিখন বাছে 4,200 টকাকৈ দিয়ে আন এক বাতৰি আছে আৰু ইয়াতে উল্লেখ কৰিছে মহানগৰীত কিশোৰীক ধৰ্ষণ কৰি ৰঙা ঘৰত ব্যৱসায়ী আৰু গুৱাহাটীৰ এই বাতৰিৰ শিৰোনাম দখল কৰিছে আৰু আৰক্ষীৰ জিম্মাত এতিয়া বাবুন শৰ্মা এবাৰ হাতত তুলি লৈছে অসমীয়া খবৰ বাতৰি কাকতখনত এখন খুব সুন্দৰ আলোকচিত্ৰৰ শিৰোনাম দখল কৰিছে কুঁৱলী নহয় কৰোণাৰ হংকাৰ আচল ফালিছে সন্তপৰ্ণে আহিল দুৰ্গা পূজা আৰু প্ৰতিমাত হেক স্পৰ্শ দিয়াত ব্যস্ত এতিয়া খনিকৰ আৰু তেজপুৰৰ দৃশ্যয়া আৰু পূজাৰী কমিটিৰ বিষয়ববীয়াৰ কভিড পৰীক্ষা বাধ্যতামূলক আৰু নিশা 10 বজাত সামৰণি পৰিব পূজা আৰু এই মন ঘোষণা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আৰু থাকিব আৰতি নাথাকিব সাংস্কৃতিক অনুষ্ঠান আৰু কৰোণাৰ নিয়ম মানি হ'বগৈ দুৰ্গা পূজা আন এক বাতৰি আছে আৰু পূজাৰ পূৰ্বে চাহ শ্ৰমিকলৈ বোনাছ নিশ্চিত কৰিবলৈ মুখ্যমন্ত্ৰীৰ নিৰ্দেশ আৰু ডিচেম্বৰত আৰু 1,00,000 খিলঞ্জীয়াৰ পৰিয়ালক মাটিৰ পট্টা দিব চৰকাৰে বুলি ঘোষণা কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আৰু আধাৰ পঞ্জীয়ন ডিচেম্বৰৰ ভিতৰতে সম্পূৰ্ণ কৰক বুলিও ঘোষণা মন্তব্য কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আন এক বাতৰি আছে ৰুবুল আলীক লৈ কৰিমগঞ্জৰ সদ্য বিদায়ী এছ পি কুমাৰ সঞ্জিত কৃষ্ণৰ বাসগৃহত চি আই ডিৰ তাল আছে আৰু জব্দ কৰিছে 2টা মোবাইল ফোন পি কে দত্তক সন্মুখত বহাই মুখামুখিকৈ জেৰা এছ পি সঞ্জিত কৃষ্ণক আৰু কৰোণাৰ ভাও জুৰিছে অতিৰিক্ত আৰক্ষী অধীক্ষকে আৰু প্ৰশ্নকাকত ফাদিলত মুখ্য ভূমিকা লৈছিল এছ পি জুনিয়ৰ পি কে দত্তই আৰু কৰিমগঞ্জৰ 2 কনিষ্টবল আৰু চালকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু 24 ঘণ্টাত ৰাজ্যত মৃত্যু হৈছে 4জন লোকৰ আৰু ৰাজ্যত 20ৰ পৰা 22% কৰোণাত আক্ৰান্ত আৰু পৰিস্থিতি ক্ৰমশঃ উন্নত হৈছে বুলি মন্তব্য কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আন এক বাতৰি আছে জেৰাৰ বাবে অতিৰিক্ত সময় নিবিচাৰিলে তদন্তকাৰী বিষয় আৰু অৱশেষত গুৱাহাটী কাৰাগাৰৰ আলহী হ'ল পি কে দত্ত আৰু বেমাৰৰ ভাওজুৰি গুৱাহাটীৰ নাৰ্ছিং হোমৰ যি গুৱাহাটীৰ মাৰোৱাৰী মেটাৰনিটি হস্পিটেলত চিকিৎসাধীন হৈ আছে অক্ষয় সান্ত সেই বাতৰিৰ শিৰোনাম দখল কৰিছে অসমীয়া খবৰ বাতৰি কাকতখনত আৰু ইয়াতে উল্লেখ কৰিছে যিকোনো মুহূৰ্ততে গ্ৰেপ্তাৰৰ সম্ভাৱনা আছে এতিয়া অক্ষয় সান্তৰ আন এক বাতৰি আছে আৰু আজি ডেৰগাঁৱত অগপৰ 37 সংখ্যক কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱস আৰু জাতীয় দায়বদ্ধতাৰে আগুৱাব অগপ বুলি মন্তব্য কৰিছে অতুল বৰাই আৰু গোলাঘাটৰ গণক পুখুৰী তিনিআলিত প্ৰাক্তন মন্ত্ৰী প্ৰবীণ কুমাৰ গগৈৰ আৱক্ষ মূৰ্তি উন্মোচন কৰে মন্ত্ৰী অতুল বৰাই আৰু এই দৃশ্য মঙলবাৰৰ দৃশ্য আন এক বাতৰিলৈ আগবাঢ়িছে আৰু ইয়াতে উল্লেখ কৰিছে সদৌ আদিবাসী ছাত্ৰ সন্থাৰ বকলীয়া শাখাই বিভিন্ন দাবীৰ সমৰ্থনত ৰূপায়ণ কৰে 3 ঘণ্টীয়া মানৱ শৃংখল আৰু এই আলোকচিত্ৰখনে শিৰোনাম দখল কৰিছে অসমীয়া খবৰ বাতৰি কাকতখনত আনফালে আফ্ৰিকান চোৱাইন ফ্লু আৰু 44টা গাহৰিৰ অস্বাভাৱিক মৃত্যুৰ পাছত এতিয়া তৎপৰ হৈছে বিভাগ আৰু চাংচাৰিত একেদিনাই 144টা গাহৰি নিধন কৰিছে প্ৰশাসনে
Aribahato Tulisu da Assam Tribune, Ariata Ulekorse, police reforms, panels, recommendations ignored, and committee set up in 2002 for selection of policemen. Our logote Ulekorse, farm reforms to help farmers, Arimontepo Modie Korse, logote petition in SC6, question of governor's rule in BTC. Ariasal Rajoki Homarakari Batuka, Ki Batri Hunam Dokolkolami Apunal Gok Jonalu, Kaila Punolok Property Sutre, Marco Bore Bidalusu, Tainabat.